এগৰাকী স্কুটি আৰোহীৰ বাবে ভয়ংকৰ পয়মাল আগে আগে স্কুটি আৰোহী পাছে পাছে কেৰালাৰ মুখ্যমন্ত্ৰীৰ কণ্ঠয় হঠাৎ নভৱাকৈ ঘটি গল এটা ঘটনা ঘণ্টাত 80 কিলোমিটাৰ বেগত গৈ থকা মুখ্যমন্ত্ৰীৰ কণ্ঠয় কেই ছেকেণ্ডমানৰ বাবে থমকি ৰব লগা হল আৰু তাৰ পাছত চাওক এই দৃশ্য কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়নৰ কনভয়ৰ সমুখত থকা এখন বাহন হঠাৎ ৰখাই দিয়াত সংঘটিত হয় দুৰ্ঘটনা কনভয়ৰ আগেৰে গৈ থকা এগৰাকী মহিলা স্কুটি আৰোহীক বচাবলৈ গৈ কনভয়ৰ দুখন বাহনে হঠাৎ ৰৈ দিবলগীয়া হোৱাত পিছফালে থকা সকলো বাহনে ইখনৰ গাত সিখনে খুন্দা মাৰে সোমবাৰে সন্ধিয়া সংঘটিত হয় এই ঘটনা অৱশ্যে দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই যদিও মুখ্যমন্ত্ৰীৰ বাহনকে ধৰি কনভয়ত থকা কেইবাখনো বাহনৰ কম বেছি পৰিমাণে ক্ষতিসাধন হয় এক চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কট্টায়মৰ পৰা আহি থকা অৱস্থাত তিৰুৱন্তপুৰমৰ বামানপুৰত সংঘটিত হয় এই ঘটনা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট